উদ্বেগ জনক খবর লৈ আহিছো কেনেবা দেখিবলৈ পোৱা গৈছে উজনি পাছত নামনিত হাই এলার্ট কিয়নো এতিয়া দেখিবলৈ পোৱা গৈছে উজনি পাছত নামনিত এবাৰ বানে এক প্ৰকাৰ তাণ্ডৱৰ সৃষ্টি কৰিছে দৃশ্য আমি আপোনালোকক দেখাইছো এবাৰ দেখিবলৈ পোৱা গৈছে নৈপৰীয়া ৰাজ সংগীত হৈ পৰিছে তেওঁলোকে কলৈ যাব কি কৰিব এনে ধৰণৰ পৰিৱেশ পৰিস্থিতিয়ে বিৰাজ কৰিছে আৰু হেহতীয়াভাৱে আমি আপোনালোকক জনাইছো বান পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবৰ বাবে কোন মন্ত্ৰী কোন দায়িত্ব দিয়া হৈছে হেয়া আমি সবিস্তাৰে খবৰ আপোনালোকৰ মাজলৈকে লৈ আহিছো আৰু ইতিমধ্যে আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিম যে এতিয়া দেখিবলৈ পোৱা গৈছে ৰাজ্যত অব্যাহত আছে বানৰ তাণ্ডৱ ৰাজ্যত অব্যাহত আছে উজনি নামনি সৰ্বত্ৰ এতিয়া অভাৱনীয় পৰিৱেশ পৰিস্থিতিয়ে বিৰাজ কৰিছে অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে ৰাজ্যত আৰু আমি দৃশ্য আপোনালোকক দেখুৱাইছো ৰাজ্যৰ বান পৰিস্থিতি বৰ্তমানে ভয়াৱহ হৈ আছে কেইবাটাও দিন ধৰি নেৰানেপেৰা বৰষুণৰ ফলতেই এতিয়া দেখিবলৈ পোৱা গৈছে উজনি নামনি বৰাক উপত্যকাত হোৱা নেৰানেপেৰা বৰষুণৰ ফলতেই ফেনে ফুটুকাৰে বাঢ়ি অহা ব্ৰহ্মপুত্ৰৰ বৰাক নদীৰ লগতে ইয়াৰ উপনৈসমূহৰ পানীয়ে ইতিমধ্যে এক প্ৰকাৰ এতিয়া দেখিবলৈ পোৱা গৈছে এক প্ৰকাৰ বিস্তীৰ্ণ অঞ্চল বুৰাই পেলোৱাৰ লগতে এতিয়া অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি কৰিছে সমান্তৰালভাৱে আমি আপোনালোকক জনাইছো মাজুলীত কেনেধৰণৰ কি পৰিৱেশে বিৰাজ কৰিছে লক্ষীমপুৰত কেনেধৰণৰ পৰিৱেশে বিৰাজ কৰিছিল এই বাতৰি আমি সম্প্ৰচাৰ কৰিছিলো কি ডিব্ৰুগড় কি গোলাঘাট সৰ্বত্ৰে উজনি অসমৰ বিশেষকৈ উজনি অসমত দেখিবলৈ পোৱা গৈছিল বানে তাণ্ডৱৰ সৃষ্টি কৰিছিল শেহতীয়াভাৱে আমি আপোনালোকক জনাইছো খবৰ উজনি পাছত নামনিত এবাৰ দিয়া হৈছে হাই এলাৰ্ট আমি আপোনালোকক জনাইছো যেনেকৈ অঞ্চলৰ বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা ইতিমধ্যে আগন্তুক চাৰিটা দিনৰ বাবে ইতিমধ্যে এলাৰ্ট দিয়া হৈছে বিশেষকৈ য়েল' আৰু অৰেঞ্জ জেলাত দিয়া হৈছে নামনীয় খবৰ কেইবাটাও প্ৰান্তত বানে তাণ্ডৱ চলাব বুলি জানিব পৰা গৈছে ধাৰাষাৰ বৰষুণ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু আমি আপোনালোকক জনাইছো খবৰ এতিয়া দেখিবলৈ পোৱা গৈছে উজনিৰ পাছত নামনিত এতিয়া দেখিবলৈ পোৱা গৈছে অঞ্চলৰ বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা হাই এলাৰ্ট দিয়া হৈছে আৰু পৰিস্থিতি ক্ৰমাত ভয়ংকৰ হৈ পৰিছে নামনিত পৰিস্থিতি ক্ৰমাত ভয়ংকৰ হৈ পৰিছে ঘৰৰ মধুচৰ ওপৰত এতিয়া পানী পাকৰিছে দৃশ্য দেখুৱাইছো আমি আপোনালোকক আৰু এতিয়া দেখিবলৈ পোৱা গৈছে এতিয়া শেহতীয়াভাৱে দেখিবলৈ পোৱা গৈছে বান পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবৰ বাবে কোন মন্ত্ৰীক কোন দায়িত্ব দিয়া হৈছে সেয়া আমি আপোনালোকক জনাবলৈ লৈছোঁ যিহেতু শেহতীয়াভাৱে যি আচলতে বান পৰিস্থিতিৰ সৃষ্টি হৈছে তাৰ বাবে এতিয়া ৰাজ্য চৰকাৰে যিহেতু মন্ত্ৰীক দায়িত্ব দিছে আৰু তিনিদিনৰ বাবে কোন মন্ত্ৰী কোনখন জিলাত থাকিব সেয়া আমি আপোনালোকক জনাবলৈ লৈছোঁ ডিব্ৰুগড় তিনিচুকীয়া জিলাত মন্ত্ৰী ৰঞ্জিত দাস থাকিব চৰাইদেউ জিলাত মন্ত্ৰী যোগেন বহন শিৱসাগৰ যোৰহাট জিলাত মন্ত্ৰী বিমল বৰা ধেমাজি লখিমপুৰ জিলাত মন্ত্ৰী ৰণুজ পেগু বিশ্বনাথ শোণিতপুৰ দৰং জিলাত পীযুষ হাজৰিকা গোলাঘাট জিলাত মন্ত্ৰী অজন্তা নেওগ মৰিগাঁও নগাঁও জিলাত মন্ত্ৰী অতুল বৰা মাজুলীত থাকিব মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা আৰু এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে বান পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবৰ বাবে এনেধৰণে আচলতে দায়িত্ব দিয়া হৈছে মন্ত্ৰীসকলক দায়িত্ব দিয়া হৈছে আমি আপোনালোকক জনাইছো খবৰ সমান্তৰালভাৱে এতিয়া দেখিবলৈ পোৱা গৈছে ৰাজ্যত অব্যাহত আছে বানৰ সংহাৰ উজনি পাছত নামনিত এইবাৰ দেখিবলৈ পোৱা গৈছে হাই এলাৰ্ট দিয়া হৈছে দৃশ্য চাওক আপোনালোকে এই দৃশ্য দেখিলে আপোনাৰ বুকু কঁপি উঠিব কাৰণ ঘৰৰ মুধচৰ ওপৰত এতিয়া পানী পাকৰিছে আৰু এতিয়া দেখিবলৈ পোৱা গৈছে বানাক্ৰান্তৰ মাজত হাহাকাৰ পৰিৱেশ পৰিস্থিতি বিৰাজ কৰিছে দৃশ্য দেখুৱাইছো আমি আপোনালোকক বানাক্ৰান্তৰ মাজত এবাৰ দেখিবলৈ পোৱা গৈছে বানাক্ৰান্তৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে তেওঁলোকে ওখ স্থানলৈ ঢাপলি মেলিছে নিজৰ যি আচলতে ঘৰৰ আচবাবসমূহ সেই আচবাবসমূহ লৈ তেওঁলোকে নিৰাপদ স্থানলৈ ঢাপলি মেলিছে বুলি জানিব পৰা গৈছে নিজৰ পশুধন লৈ তেওঁলোকে নিৰাপদ স্থানলৈ ঢাপলি মেলিছে শেহতীয়াভাৱে আমি আপোনালোকক জনাইছো খবৰ এতিয়া দেখিবলৈ পোৱা গৈছে বান পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ কোন মন্ত্ৰী কি ক'ত দায়িত্ব দিয়া হৈছে সেয়া আমি আপোনালোকক জনাইছো পুনৰবাৰ জনাবলৈ চেষ্টা কৰিম তিনিদিনৰ বাবে কোন মন্ত্ৰী কোনখন জিলাত থাকিব সেয়া আমি আপোনালোকক জনাবলৈ লৈছো ডিব্ৰুগড় তিনিচুকীয়াত থাকিব মন্ত্ৰী ৰঞ্জিত দাস চৰাইদেউ জিলাত থাকিব মন্ত্ৰী যোগেন বহন শিৱসাগৰ যোৰহাট জিলাত থাকিব মন্ত্ৰী বিমল বৰা ধেমাজি আৰু লখিমপুৰত থাকিব মন্ত্ৰী মন্ত্ৰী ৰণুজ পেগু বিশ্বনাথ শোণিতপুৰ আৰু দৰং জিলাত থাকিব মন্ত্ৰী পীযুষ হাজৰিকা গোলাঘাট জিলাত থাকিব মন্ত্ৰী অজন্তা নেওগ মৰিগাঁও নগাঁৱত থাকিব মন্ত্ৰী অতুল বৰা মাজুলীত থাকিব মন্ত্ৰী যন্ত্ৰ মল্ল বৰুৱা আৰু এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে মন্ত্ৰীসকলক দায়িত্ব দিয়া হৈছে আৰু আমি জনাইছো খবৰ উজনিৰ পাছত নামনিত এবাৰ দেখিবলৈ পোৱা গৈছে হাই এলাৰ্ট দিয়া হৈছে নতুনকৈ 8জন সহ বানত মৃতকৰ সংখ্যা বৰ্তমানলৈকে হৈছেগৈ 46জন আৰু এতিয়া দেখিবলৈ পোৱা গৈছে যিহেতু নামনি অসমত বিশেষকৈ হাই এলাৰ্ট দিয়া হৈছে উজনিৰ পাছত নামনিত এতিয়া দেখিবলৈ পোৱা গৈছে পৰিস্থিতি অধিক ভয়ংকৰৰ দিশে আৰু বিপদ ঘণ্টা বাজিছে আমি আপোনালোকক জনাইছো খবৰ নামনি অসমত এতিয়া দেখিবলৈ পোৱা গৈছে শেহতীয়াভাৱে কি দৰং কি নলবাৰী কি বৰপেটা এতিয়া দেখিবলৈ পোৱা গৈছে এতিয়া এই নামনি অসমৰ বিভিন্ন প্ৰান্তত বানে এক প্ৰকাৰ তাণ্ডৱৰ সৃষ্টি কৰিছে আৰু দেখিবলৈ পোৱা গৈছে যিসকল নৈপৰীয়া ৰাজ আছিল সেই নৈপৰীয়া ৰাজে নিজৰ সা সামগ্ৰীসমূহ লৈ ইতিমধ্যে নিৰাপদ স্থানলৈ ঢাপলি মেলিছে নাৱৰ জৰিয়তে আমি আপোনালোকক জনাইছো খবৰ আৰু এতিয়া দেখিবলৈ পোৱা গৈছে তিনিদিনৰ বাবে মন্ত্ৰীক দায়িত্ব দিয়া হৈছে
আৰু ডিব্ৰুগড় তিনিচুকীয়া যিহেতুকে ৰঞ্জিত দাস থাকিব, চৰাইদেউত থাকিব যোগেন মোহন, শিৱসাগৰত বিমল বৰা, ধেমাজি লক্ষীমপুৰত থাকিব মন্ত্ৰী পীযুষ হাজৰিকা আৰু মৰিগাঁও নগাঁৱত থাকিব মন্ত্ৰী অতুল বৰা, বিশ্বনাথ শোণিতপুৰ দৰঙত থাকিব মন্ত্ৰী পীযুষ হাজৰিকা আৰু এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে বানৰ বাবে বানৰ সৈতে মোকাবিলা কৰিবৰ বাবে এতিয়া মন্ত্ৰীক দায়িত্ব দিয়া হৈছে আৰু আমি আপোনালোকৰ দৃশ্য দেখুৱাইছো এতিয়া আমনি অসমত দেখিবলৈ পোৱা গৈছে পৰিস্থিতি অধিক ভয়ংকৰৰ দিশে যিহেতু ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পাইছে সমান্তৰালভাৱে বৰাকৰো জলস্তৰ বৃদ্ধি পাইছে আৰু তাৰ ফলতেই এতিয়া দেখিবলৈ পোৱা গৈছে যি ধৰণে এক প্ৰকাৰ ফেনে ফুটুকাৰে উফন্দি উঠিছে নৈ উপনৈসমূহ আৰু যাৰ বাবে হুৰা হুৰাই সোমাইছে বাঢ়নি পানী গাঁওসমূহত আৰু তাৰ বাবে এতিয়া নিৰাপদ স্থানলৈ ঢাপলি মেলিছে বান আক্ৰান্তই। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110।